দিল্লীত বিজেপিৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক ব্যাপক তৎপৰতা সভাপতি নাড্ডা আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত নিৰ্বাচনী প্ৰভাৰীৰ সৈতে ৰুদ্ধদ্বাৰ বৈঠক হাতত প্ৰাৰ্থী তালিকা লৈ দিল্লীত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দেশৰ প্ৰতিখন ৰাজ্যলৈ নিৰ্বাচন আয়োগৰ বিশেষ নিৰ্দেশনা তিনি বছৰতকৈ অধিক সময় কাৰ্যনিৰ্বাহ কৰা বিষয়াক বদলি নিৰ্দেশ বদলি হ'ব একেখন জিলা একেটা সমষ্টিত থকা বিষয়া শূন্য সহনশীল নীতি গ্ৰহণৰ নিৰ্দেশ প্ৰতিখন ৰাজ্য চৰকাৰক অসমক বাদ দি পাঁচ ৰাজ্যত আসন বুজাবুজি সম্পন্ন কংগ্ৰেছ আৰু আম আদমি পাৰ্টীৰ নেতৃত্বৰ আনুষ্ঠানিক ঘোষণাৰ পূৰ্বে অসম আপে প্ৰাৰ্থিত্ব দিলে তিনি সমষ্টিত অসমৰ তিনি প্ৰাৰ্থীক লৈ নিমাত আপৰ শীৰ্ষ নেতৃত্ব ন মাৰ্চত অসমলৈ আহিব প্ৰধানমন্ত্ৰী মোদী যোৰহাটৰ হোলঙাপাৰত লাচিতৰ প্ৰতিমূৰ্তি উন্মোচন কৰি নিৰ্বাচনী ৰণশিঙা বজাব প্ৰধানমন্ত্ৰীয়ে বিশাল জনসভাতো লাখপতি বাইদেউৰে কথা পাতিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ উন্নয়নৰ ক্ষেত্ৰত দীৰ্ঘম্যাদী পৰিকল্পনাৰে আগবাঢ়িছে চৰকাৰ সেনাত যুৱতী নিযুক্তি বৃদ্ধিত গুৰুত্ব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ দেশৰ আভ্যন্তৰীণ সুৰক্ষাত কৰা নহ'ব আপোচ ফাৰ্ষ্ট পোষ্টৰ ডিফেন্স সামিটত ঘোষণা প্ৰতিৰক্ষা মন্ত্ৰীৰ সুতখুৰৰ বিৰুদ্ধে জোৰদাৰ অভিযানৰ মাজতে ধুবুৰীত সুতখুৰৰ সন্ত্ৰাস সুত বিচাৰি এটা পৰিয়ালক মাৰপিট আৰু ঘৰ মাটি দখলৰ চেষ্টা সুতখুৰৰ ৰাজ্যজুৰি চলা অভিযানত চৌব্বিছ ঘণ্টাত গ্ৰেপ্তাৰ বাৰজন সুতখুৰ মুসলিম বিবাহ আৰু বিচ্ছেদ পঞ্জীয়ন আইন বাতিলৰ বাবে চৰকাৰে লোৱা সিদ্ধান্তৰ বিৰুদ্ধে ন্যায়ালয়ত গোচৰ তৰিব জৰিয়তে ৰাজ্যিক কেবিনেটৰ প্ৰস্তাৱ লোৱাৰ পাছতেই ৰাজ্যত ভিন্ন প্ৰতিক্ৰিয়া চৰকাৰৰ সিদ্ধান্তক আদৰণি চলাইছে মুছলমান মহিলাকে ধৰি আন বিভিন্ন পক্ষই গংগা স্নান কৰিবলৈ যোৱাৰ বাটত ভয়ংকৰ দুৰ্ঘটনাত পতিত ভক্তৰ বাহন উত্তৰ প্ৰদেশৰ কাছগঞ্জত ট্ৰেক্টৰৰ দুৰ্ঘটনাত বাইছজনৰ মৃত্যু চিকিৎসালয়ত মৃত্যুৰে যুঁজ শিশু মহিলাসহ আৰু তেইছজন লোকৰ দিল্লী সীমান্তত অব্যাহত আছে বিদ্ৰোহী কৃষকৰ প্ৰতিবাদ শ্বহীদ কৃষকক শ্ৰদ্ধাঞ্জলি জনাই আজি প্ৰতিবাদী কৃষকৰ বন্তি প্ৰজ্বলনেৰে সমদল ন্যায় নোপোৱা পৰ্যন্ত নিহত কৃষকৰ অন্ত্যেষ্টিক্ৰিয়া নকৰাৰ হুংকাৰ প্ৰতিবাদী কৃষকৰ চাকৰি প্ৰাৰ্থীক ধৰ্ষণৰ চেষ্টা চলাই লখিমপুৰত চিকিৎসক গ্ৰেপ্তাৰ জ্যেষ্ঠ ডাক্তৰ অৰূপ কুমাৰ দত্তৰ পূৰ্বেও ৰোগী আৰু কৰ্মচাৰীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ মহিলা সংগঠনৰ হোৱা গোচৰত চিকিৎসকগৰাকীক গ্ৰেপ্তাৰৰ অভিযোগ পৰিয়ালৰ